হ্যালো, আজি আমি আহিছোঁ GMCH ক'ভিডৰ RT-PCR টেষ্টটো কৰিবৰ কাৰণে। বহুত বেছি ইম্পৰ্টেণ্ট হৈ গৈছে সেইটো ৰিজাল্ট আমাৰ কাৰণে এতিয়া। আৰু এয়া আমাক ফৰ্ম দিলে, লগৰটোৱে ফিল আপ কৰি আছে। আমি চাৰিটা আহিছোঁ, লগৰ এটা আহিছে, আমি লগৰ দুজনী আৰু মই। আৰু এয়া ৰেজিষ্ট্ৰেশ্যন কৰি আছোঁ আমি। ৰেজিষ্ট্ৰেশ্যন ডান, আফটাৰ ডেট আমি মানে টেষ্ট কৰিবলৈ এয়া ফাৰ্ষ্টে মাতিলে মই নাৰ্ভাছ হ'লোঁ, ভিডিঅ' কৰা নহ'ল এইখিনি। আৰু ইয়াত মোৰ লগৰ চব কৰি আছে, একদম মানে নৰ্মেল। অ'কে, এণ্ড ডান, আমাৰ টেষ্ট কৰা হৈ গ'ল, চেম্পল দিলে আমাৰ। আৰু আমি এতিয়া ৰুম বিচাৰি গৈ আছোঁ চেম্পলখিনি দিবলৈ, ৰুম নাম্বাৰ কৈ দিছে, আমি গৈ লওঁ তেন্তে। চাই থাকক। আমি সেই ৰুমটো বিচাৰি পালোঁ য'ত আমাৰ চেম্পলখিনি দিয়া হ'ব, আৰু তাৰপৰা আমাক ৰিপৰ্টটো দিব, মানে ৰিজাল্ট দিব, পজিটিভ নে নেগেটিভ। আৰু আপোনালোকে সেইটো জানিবলৈ ভিডিঅ'টো চাই থাকক, নিশ্চয় জনাম। আৰু আমি এতিয়া সেইবোৰ চেম্পল টেম্পল দি গৈ আছোঁ ৰুমলৈ। আকৌ বহুত বেছি গৰম হৈছে, টেষ্ট কৰা হৈ গ'ল ন, এতিয়া আমি ফাইনেলি হেপ্পী উইথ নেগেটিভ ৰিজাল্ট। ইয়ে, আমাৰ গোটেইকেইটাৰে নেগেটিভ ৰিজাল্ট আহিলে।